हेलो बंधुসকল স্বাগতম জানাইছো এটা নতুন ভিডিঅ'লৈ ভিডিঅ'ত দেখা ধৰণে ষ্টেটাস যেহেতু ট্ৰেন্ডিংত চলি আছে HDR CC আৰু মানে লগৰ এটাই মানে কমেন্ট কৰি জনাইছিলে HDR CC কেনেকৈ এডিট কৰে মানে ফুল টোটেল আসামিজ শট আনিব দিছিলে হেতু কাৰণে মই আজি এই ভিডিঅ'টো আনিছো মানে HDR CC যেটো কালাৰ হেতু কেনেকৈ এডিট কৰিব হেতু মই আজি মই ফুল দেখাম কি ব্লাক ইফেক্ট মানে এড কৰিলে HDR CC মানে এড হয় কালাৰটো আৰু যেটো এডিটিং হেতুৰ মানে বিটমাৰ্ক প্ৰজেক্টটো মোৰ ফাৰ্স্ট ইনপুট কৰি লব এলাইট মোশনত যেটো মই ভিডিঅ দেখাইছো এনে ধৰণে ইনপুট কৰি লব আৰু যেটো বিটমাৰ্ক হেতু ফাৰ্স্ট আপোনালোকে ওপেন কৰি লব যেটো প্ৰজেক্ট এক্সএমএল ফাইল প্ৰজেক্ট হেতু ওপেন কৰাৰ পিছত এনে ধৰণে কিছুমান মানে লেয়াৰ্স লিখি থৈ আছে আপোনালোকে ফাৰ্স্ট সং টাইপ কৰিব লাগিব সং টাইপ কৰি ডলাৰ প্লাসটো ক্লিক কৰি অডিট গৈ ইয়াৰ পৰা লৈ ল'ব পাৰে আৰু মই ব্যৱহাৰ অডিঅ'টো লৈ যদি ল'ব বিচাৰে তেনেহলে মিডিয়াত যাব মিডিয়াত গৈ ভিডিঅ লৈ ল'ব মই ভিডিঅ এডিট দিম ভিডিঅ লোৱাৰ পিছত এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ পিছত থ্ৰী ডট আছে থ্ৰী ডট ক্লিক কৰি তলত এক্সট্ৰা কোড লিখা থাকিব এক্সট্ৰা কোড কৰি ভিডিঅটো ক্লিক কৰি ডিলিট কৰি দিব মানে এনে ধৰণে অডিঅ'টো এক্সট্ৰা হৈ যাব ইয়াৰ পিছত আমি ফটোবিলাক ল'ব লাগিব তলত প্লাসটো ক্লিক কৰিব তলত প্লাসটো ক্লিক কৰি মিডিয়াত গৈ মানে ফটোখন লৈ ল'ব ফটোখন লোৱাৰ পিছত ওপৰত থ্ৰী ডট আছে ওপৰত থ্ৰী ডট ক্লিক কৰি ফিল কম্পোজিশন লিখা আছে হেতু ক্লিক কৰি দিব তাৰ পিছত ইয়াত যিখন ফাৰ্স্ট ফটো আমি বিটমাৰ্কৰ সৈতে মিলাব লাগিব ফাৰ্স্ট বিটমাৰ্ক এটা লিখি দিয়া আছে মোৰ ইয়াত এই বিটমাৰ্কটো এনে আহি ল'ব তো ফটোখন ক্লিক কৰি সেকেন্ডত ট্ৰিম অপচন আছে ক্লিক কৰি এনেকৈ ট্ৰিম কৰি দিব ঠিক তেনেকৈ মানে সেকেন্ডৰ ফটোখন লৈ ল'ব তলৰ প্লাসটো ক্লিক কৰি মিডিয়াত গৈ ফটোবিলাক লৈ ল'ব মই ফটোবিলাক সকলোৱে দি থৈ আছে ডেসক্ৰিপচন আপোনালোকে ডাউনলোড কৰিব পাৰিব সকলোবিলাক ফটো মানে এনেকৈ পজিশনটো ফিল স্ক্ৰিন কৰি ভালকৈ মিলাই ল'ব তো সেকেন্ডৰ ফটোখন ভিডিঅটো একেবাৰে শেষলৈকে মানে ট্ৰিম কৰিব লাগিব ভিডিঅটো এনেকৈ মিলাই লৈ ভিডিঅটো একেবাৰে শেষত আহিব শেষত এই সেকেন্ডৰ ফটোখন ক্লিক কৰিব সেকেন্ডৰ ট্ৰিম অপচন আছে ক্লিক কৰি এনেকৈ ট্ৰিম কৰিব ভিডিঅটো একেবাৰে শেষলৈকে তাৰপিছত ফটোখন যেহেতু লেয়াৰ্স বিলাক মানে তলত আছে ফটোখন কেনেফালেকে হোল্ড কৰি দিব হোল্ড কৰাৰ পিছত একেবাৰে ভিডিঅটো একেবাৰে শেষত লৈ আনিব এনে ধৰণে তো লেয়াৰ্স বিলাক আগত আহি যাব এনে ধৰণে তাৰপিছত সেকেন্ডৰ ফটোখন ঠিক মানে সেম প্ৰসেস কৰি হোল্ড কৰি কেনেফালে একেবাৰে মানে ভিডিঅটো তলত লৈ আনিব এনে ধৰণে ভিডিঅ দেখাৰ ধৰণে তাৰপিছত যেটো কালাৰৰ মুভ আসলে মানে মুভমেন্টৰ হৈ আসলে হেতু দিবৰ কাৰণে যখন ফটো ফাৰ্স্ট ফটো এখন ক্লিক কৰিব ক্লিক কৰাৰ তলত ইফেক্ট লিখা আছে ইফেক্টত ক্লিক কৰিব এড ইফেক্টত যাব তাৰপিছত ইয়াত মুভ এণ্ড ট্ৰান্সফৰ্ম লিখা আছে হেতুত ক্লিক কৰিব মুভ এণ্ড ট্ৰান্সফৰ্মত ক্লিক কৰিব তো ইয়াত অস্কেলেট বুলি এটা ইফেক্ট আছে সেই অস্কেলেটটোত ক্লিক কৰিব তাৰপিছত ষ্টেটাস সেটিংত যাব তাৰ তলত যেটো সেকেন্ডত ফ্ৰিকুৱেন্সি আছে সেই ফ্ৰিকুৱেন্সিটো ক্লিক কৰিব এইটো মাইনাস কৰি দিব মাইনাস 20 মান কৰি দিব মাইনাস 0.20 মান কৰি দিব মই যিমান বিলাক থৈছো মানে ফ্ৰিকুৱেন্সি হেবিলাক মানে থবা আপোনালোকে কম বেছি কৰি নিদিব এনেকৈ 0.20 কৰি দিয়াৰ পিছত ইয়াৰ যেটো মুভমেন্ট এনে ধৰণে হৈ যাব ইয়াৰ পিছত আমি ব্লাৰ দিব লাগিব আকৌ ইফেক্টত যাব এড ইফেক্টত যাব তাৰ পিছত এতিয়া ব্লাৰটো ক্লিক কৰিব তাৰ পিছত ইনাৰ ব্লাৰ লিখা থাকিব হেতু ক্লিক কৰিব তো ষ্টেটাস সেটিংত যাব তো ইনাৰ ব্লাৰটো ক্লিক কৰি ওপেন কৰিব ওপেন কৰি যেটো ষ্টেণ্ড আছে হেতু আপোনালোকে 100 কৰি দিব এনে ধৰণে 100 কৰি দিব তো আৰু এটা ইয়াত ইফেক্ট এড কৰিব লাগিব এড ইফেক্টত যাব তাৰ তলত আহিব তলত অপাসিটি এণ্ড ভিলেবিলিটি আছে হেতু আপোনালোকে ক্লিক কৰিব তাৰ পিছত ইয়াত ফেড আউট আছে হেতু ক্লিক কৰিব তো ক্লিক কৰাৰ পিছত এটো মানে এটো ক্লিক কৰাৰ পিছত মানে ইয়াত চেঞ্জ কৰিব নালাগে ইফেক্ট অকল এড কৰি দিব ইয়াত তাৰ পিছত আমি ইয়াৰ যেটো HDR CC যেটো কালাৰ আছে সেই কালাৰখিনি এড কৰিব কাৰণে ভিডিঅটোৰ ফাৰ্স্টত আহিব ভিডিঅ ফাৰ্স্টত আহি তলত যেটো প্লাস আছে সেই প্লাসটো ক্লিক কৰিব তো সেভ এখন লৈ ল'ব সেকেন্ডখন যিখন সেভ আছে সেইখন ক্লিক কৰাৰ পিছত থ্ৰী ডট আছে থ্ৰী ডট ক্লিক কৰি ফিল কম্পোজিশন কৰি দিব তাৰ পিছত ইফেক্টত যাব এড ইফেক্টত যাব তাৰ একেবাৰে তলত আহিব অৰ্ডাৰ লিখা আছে অৰ্ডাৰটো ক্লিক কৰিব তো ওপৰত বেকগ্ৰাউণ্ড আছে সেই বেকগ্ৰাউণ্ডত ক্লিক কৰিব সিলেক্ট বেকগ্ৰাউণ্ডটো কপি বেকগ্ৰাউণ্ড কৰিব কপি বেকগ্ৰাউণ্ড কৰাৰ পিছত আকৌ এড ইফেক্টত যাব তাৰ পিছত ইয়াত যেটো কালাৰ এণ্ড ফাইল লিখা আছে ক্লিক কৰিব তো এক্সপোজাৰ গ্ৰামা লিখা আছে হেতু ক্লিক কৰিব ষ্টেটাস সেটিংত যাব এক্সপোজাৰ গ্ৰামাটো ক্লিক কৰি ওপেন কৰিব যেটো এক্সপোজাৰ আছে হেতু মাইনাস কৰি দিব মাইনাস 50 মান কৰি দিব মাইনাস 50 কৰি দিব এনেদৰে মাইনাস 50 কৰি দিব তাৰ পিছত আকৌ এড ইফেক্টত যাব ব্লাৰডত ক্লিক কৰিব ইয়াৰ পিছত আমি ব্লাৰটো ল'ব লাগিব গুছেন ব্লাৰ হেতু লৈ ল'ব এই লোৱাৰ পিছত ষ্টেটাস সেটিংত যাব তো গুছেন ব্লাৰটো ক্লিক কৰি ওপেন কৰিব ওপেন কৰাৰ পিছত ষ্ট্ৰেন্থটো প্লাস কৰি দিব প্লাস 240 মান কৰি দিব 240 কৰি দিব তো এনে ধৰণে মানে যেটো ব্লাৰ আছে এনে ধৰণে হ'ব তাৰ পিছত ইয়াত যেটো কালাৰ HDR কালাৰ দিটালৈকে হোৱা নাই হেতু দিবৰ কাৰণে আকৌ আমি বেক যাব লাগিব বেক গৈ ব্লেডিং এণ্ড অপাৰেচি লিখা আছে হেতু ক্লিক কৰিব তো ডিফাৰেন্স লিখা আছে ডিফাৰেন্সটোত ক্লিক কৰিব তাৰ পিছত থাৰ্ড নম্বৰ অপচন যেটো সাবষ্ট্ৰেক্ট আছে হেতু ক্লিক কৰি দিয়া লাগে মানে যেটো HDR কালাৰ হেতু এনে ধৰণে আহিব তো ইয়াত আমি ইয়াত যেটো ব্ৰাইটনেছ দিব লাগিব ব্ৰাইটনেছ দিব কাৰণে ভিডিঅ'ৰ ফাৰ্স্টত আহিব ফাৰ্স্টত আহি আকৌ তলৰ প্লাসটো ক্লিক কৰিব তো আকৌ সেভ এখন লৈ ল'ব সেভখন লোৱাৰ পিছত ওপৰত থ্ৰী ডটটো ক্লিক কৰি ফিল কম্পোজিশন কৰি ল'ব তাৰপিছত কালাৰ এণ্ড ফিলত ক্লিক কৰিব তো এইটো হোৱাইট কালাৰটো দি ল'ব
হোৱাইট কালাৰ দিয়াৰ পিছত আকৌ এবাৰ বেক যাব বেক গৈ ব্লেন্ডিং অপাচিটি লিখা আছে সেইটো ক্লিক কৰি কন্ট্ৰাষ্ট লিখা আছে কন্ট্ৰাষ্টত ক্লিক কৰিব তাৰপিছত ইয়াত অভাৰলি লিখা আছে অভাৰলিটো ক্লিক কৰি দিয়াৰ লগে লগে যিটো ইয়াৰ যিটো ব্ৰাইটনেছ সেইটো ব্ৰাইটনেছ এনেধৰণে হৈ যাব আপোনালোকে ব্ৰাইটনেছ কম মাইনাছো কৰিব পাৰে সেইটো কৰি ল'ব ধৰ আমি যিটো মানে ইয়াৰ ভিডিঅ'ৰ একেবাৰে শেষলৈকে নিব লাগিব যিটো মানে ইয়াৰ HDR কালাৰ CC সেইটো একেবাৰে ভিডিঅ'ৰ শেষলৈকে ভিডিঅ' দেখানে ট্ৰিম কৰি দিব এনেধৰণে মানে HDR কালাৰ সেইটো এনেধৰণে এড হৈ যাব তাৰপিছত যিটো ইয়াৰ মানে যিটো পাৰ্টিকুলাৰ আহি আছিলে ষ্টাৰ ফেচ পাৰ্টিকুলাৰ সেইটো এড কৰিব লাগিব তাৰ কাৰণে ভিডিঅ'ৰ ফাৰ্ষ্টত আহিব ফাৰ্ষ্টত আহি আকৌ তলৰ প্লাছটো ক্লিক কৰিব তলৰ প্লাছটো ক্লিক কৰি চেপ এখন লৈ ল'ব ওপৰ থিয়েটাৰটো ক্লিক কৰি ফিলিপ কম্পোজিশ্যন কৰিব তো ইফেক্টত যাব ইফেক্টত ক্লিক আছে এড ইফেক্টত যাব এড ইফেক্টত কপি বেকগ্ৰাউণ্ড কৰিব তাৰপিছত এবাৰ বেক যাব বেক আকৌ এড ইফেক্টত যাব তাৰপিছত ইয়াত প্ৰচিডুৰেল বুলি থাকিব সেইটো ক্লিক কৰি অ'পেন কৰিব তাৰপিছত তলত আহিব তলত যিটো চিম্পল ষ্টাৰ ফিল্ড লিখা আছে সেইটো ক্লিক কৰিব তো ষ্টাৰ ছেটিঙত যাব ষ্টাৰ ছেটিঙত গৈ চিম্পল ষ্টাৰ ফিল্ডটো ক্লিক কৰি অ'পেন কৰিব অ'পেন কৰাৰ পিছত যিটো ছেকেণ্ড অপশ্যন যিটো ৱাই আছে ৱাইটোত ক্লিক কৰিব তো কিনাৰফালে যিটো প্লাছ চিম্বল আছে চেপখনৰ ফাৰ্ষ্টত এনেধৰণে প্লাছ চিম্বল দিব আৰু চেপখনৰ শেষতো এটা এনেধৰণে প্লাছ চিম্বল দিব তো ফাৰ্ষ্ট প্লাছ চিম্বলটো দিয়াত কাৰ্চৰডাল এনেধৰণে আহি ল'ব তো যিটো ষ্টাৰ ফিল্ড আছে সেইটো মাইনাছ কৰি দিব ন কাৰ্চৰডাল মাইনাছ কৰি 250 মান কৰি দিব এনেধৰণে তাৰ ওচৰা ওচৰি কৰি দিব 230 বা 50-40 ইমানখিনি মানত থৈ ল'ব আপোনাৰ মতে এনেধৰণে মানে যিটো ষ্টাৰ ফিল্ড যিটো মানে পাৰ্টিকুলাৰ এনেধৰণে এড হৈ যাব ফটোখনত তাৰপিছত যিখন মানে ইফেক্টটো সেইটো আমি ভিডিঅ'টো একেবাৰে শেষলৈকে মিলাব লাগিব তো ইফেক্ট চেপখনত ক্লিক কৰিব ফাৰ্ষ্টত যিটো টাইমাৰ আছে টাইমাৰটো ক্লিক কৰি 4 অপশ্যনত থাকিব যিটো ট্ৰিম অপশ্যন যে ক্লিক কৰি এনেধৰণে ট্ৰিম কৰি দিব এনেধৰণে যিটো মানে চিম্পল চাৰ্টিফাইড যিটো মানে ষ্টাৰ আছিলে সেইটো এনেধৰণে মানে এড হৈ যাব আমাৰ তাৰপিছত আমি ছেকেণ্ড যিখন ফটো আছিলে ছেকেণ্ড যিখন ফটো মানে মুভটো এতিয়ালৈকে হোৱা নাই মুভটো দিব লাগিব মুভটো দিবৰ কাৰণে যিখন ফাৰ্ষ্টৰ ফটো আছিলে ফটোখনত ক্লিক কৰিব তো ইফেক্টত যাব তলে ইফেক্টত ক্লিক কৰি তলৰ থিয়েটাৰটো ক্লিক কৰি কপি ইফেক্ট কৰি ল'ব কপি ইফেক্ট কৰাৰ পিছত ছেকেণ্ডৰ ফটোখন আহিব ইফেক্টত গৈ তলত ফটোখন ক্লিক কৰি ইফেক্টত গৈ তলৰ থিয়েটাৰটো ক্লিক কৰি পাছ ইফেক্ট কৰি দিব তাৰপিছত যিটো ইনাৰ ব্লাৰ আছিলে সেইটো ক্লিক কৰিব ওপৰত ডিলিট অপশ্যন আছে সেইটো ক্লিক কৰি মানে ইনাৰ ব্লাৰ ইফেক্টটো ডিলিট কৰিব এনেধৰণে আমাৰ ভিডিঅ'টো হৈ গৈছে আৰু যিটো মানে টেক্সটবিলাক আছে সেই টেক্সটটো আপোনালোকে যদি চেঞ্জ কৰিব বিচাৰে তেনেহ'লে যিকোনো টেক্সট এটাত ক্লিক কৰিব যদি গানটো আপোনাৰ বেলেগ লয় যদি লেজবিলাক লিখিবৰ কাৰণে যিকোনো টেক্সট এটা এনেধৰণে ক্লিক কৰিব ক্লিক কৰি তলত এডিট টেক্সট লিখা আছে এডিট টেক্সটত ক্লিক কৰি যিটো মোৰ লেজ লিখা সেইটো কাট কৰি আপোনাৰ মতে লিখি দিব পাৰিব এনেধৰণে মানে সকলো মানে এডিট কৰি লোৱাৰ পিছত ভিডিঅ'টো আমাৰ যিহেতু হৈ গৈছে ভিডিঅ'টো ছেভ কৰিবৰ কাৰণে ওপৰত যিটো কাৰ্চন আছে সেই কাৰ্চনত ক্লিক কৰিব তলত এক্সপৰ্ট লিখা আছে এক্সপৰ্টটো ক্লিক কৰি ভিডিঅ'টো ছেভ কৰিব ভিডিঅ' চাই যদি ভাল পায় লাইক কমেণ্ট কৰিব আৰু এনেধৰণৰ নতুন ভিডিঅ' পাই